ও মিনতি বাই, তোর আজিকালি ডাঙর লটো কোত থাকে? কি গুয়াহাটিতে থাকে না হয়? সরু নাতি লটো হওয়ার পর কি আহিবই নোয়ারা হল সালক লক মালা লড়া বুয়ারি বিয়া পতা বহু বছরে হল, আজিলেকে নাতি এটা নহল যে ভাল ডক্টর দেখাই লব লাগিছিল। কি ঠিক হৃদয়ৰে যদি কি কথা কৈছ হে মিনতি বাই, আমাৰ লড়াগাত অকনো দোষ নাই, আমাৰ বংশ পৰিয়ালত এনেকুৱা কিবা হোৱা শুনিছ জানো? এই বোৱাৰীয়ে চাগে কিবা এটা হৈছে। ৰ বোৱাৰীক ভালকৈ সোধা পোছা এটা কৰিব লাগিব। তই এতিয়া চাহ খাচোন। তহঁতে কি ভাবিছ, তহঁতে মোক নাতি এটাৰ মোক নেদেখুৱাবি নেকি? মনত আছেনে তহঁতক বিয়া পাতি দিয়া কিমান বছৰ হ'ল? বাবা কত যাও? অলপ কাম আছে মা। মা চালক, কালি কিবা এটা কথা সুধিছিলো, একো নকলা যে? তোমালোকক আৰু কিমান বাৰ কম, ঘৰখনত যে এটা নাতি লাগে, বংশ পৰিয়ালৰ ৰক্ষাৰ বাবে এটা সন্তান লাগে। মানুহে এতিয়া মোৰ ল'ৰাৰ ওপৰত প্ৰশ্ন কৰিবলৈ লৈছে, আৰু তোমাৰ যদি কিবা অসুবিধাই আছিল আগতে নকলা কিয়? মা প্লিজ, আৰু একো নক'ব। আপুনি চাগে বহুত কথাই নাজানে, সেইবাবে আপুনি এনেকৈ ক'ব পাৰিছে। আপুনি জানে আপোনাৰ ল'ৰাৰ প্ৰকৃত পৰিচয় কি? শুনা, তোমাক কেইটামান কথা ক'বলগীয়া আছে। কওকচোন। মাক আৰু ঘৰখনত এজনী বোৱাৰী লাগে বাবেহে মই তোমাক বিয়া কৰাইছো, নহ'লে মই। তাৰমানে আপুনি আন কাৰোবাক ভাল পায়? অঁ, মই আন কাৰোবাক ভাল পাওঁ। কি, আপুনি কিয় মোৰ লগত এনেকুৱা কৰিলে? কিয় আপুনি তাইক বিয়া নকৰালে? মোৰ জীৱন আপুনি কিয় ধ্বংস কৰিলে? কিয় আপুনি মাৰ আগত সকলো কথা নকলে? কিয় কওক, কিয়? এইকাৰণে নকলো কাৰণ মই কোনো নাৰীক ভাল নাপাওঁ, মই এজন পুৰুষক ভাল পাওঁ। আচলতে মই এজন গে হয়। কি? এদিন ৰাতি আপুনি নথকা অৱস্থাত কি হৈছিল জানে? প্ৰতি মুহূৰ্ততে
মই নিজৰ দুখবোৰ নিজৰ মাজতে সামৰি দিনবোৰ মই কেনেকৈ পাৰ কৰিছোঁ সেয়া কেৱল মইহে জানো। এবাৰ সমাজত সাক্ষী কৰি বিয়া হোৱাৰ পাছত আকৌ ঘৰলৈ উভতি গ'লে মানুহে বদনাম কৰাৰ ভয়ত আজি অত বছৰে ইমানখিনি কথা জানি শুনিও মনে মনে আছিলোঁ। কিন্তু এতিয়া আৰু নহ'ব। যিখন ঘৰে মোক মিছা অপবাদ এটা জাপি দিছে সেই ঘৰখনত মই এক মুহূৰ্তও থাকিব নোৱাৰোঁ। আজি কিন্তু বহুত ভাল লাগিল দেই। ৰিয়েলি আমি কিন্তু আজি তামাম এনজয় কৰিলোঁ দেই। নেক্সট প্লেনিং জনাবা? নিশ্চয় জনাম। আকৌ লগ পাম। লাভ ইউ বেবি। বাই বাই। আহা মা। বাবা, তোৰ লগত এটা কথা আছে। কি কথা মা? তোৰ বিয়া কথা ভাবিছো। মোৰ বিয়া পাতিব এতিয়া মন নাই মা। কিয়? মাহে ইতিমধ্যে ছোৱালী ঘৰৰ লগত কথা পাতিছে। কিন্তু মা। কোনো কিন্তু নাই, দুই এদিনতে আমি ছোৱালী ঘৰলৈ যামেই, তই ৰেডি হৈ থাকিবি, কথাষাৰ কবি। মা, ওহ হিদয়, কি হল ইয়ার, কি হল তোর?
Oi, Zabi, dey, soft Zabi.